নমস্কাৰ। আজি আমি কথা পাতিম বয়স আৰু মাইকী মানুহৰ সন্তানহীনতাৰ ওপৰত, অৰ্থাৎ কেনেকৈ বৃদ্ধি হোৱা বয়সৰ বাবে সন্তানহীনতা বাঢ়িছে। আজিকালি এই প্ৰশ্নটো বহুত গুৰুত্বপূৰ্ণ হৈ পৰিছে, কাৰণ কাম, শিক্ষা আদি হেঁচা কথা ভাবি মাইকী মানুহে নিজৰ গৰ্ভধাৰণ পিছুৱাই দিয়ে আৰু ভাবে যে জীৱনত আগত নিজাপি হৈ যাওক, তাৰপিছত গৰ্ভধাৰণ পৰিকল্পনা কৰিব। কিন্তু সেইবিলাকৰ সকলোৰ ফলাফল দেখা যায় আমাৰ সন্তানহীনতাৰ ওপৰত। আজি আমি বিস্তৃতভাৱে কথা পাতিম মাইকী মানুহৰ সন্তানহীনতা আৰু বৃদ্ধি হোৱা বয়সৰ মাজত সম্বন্ধৰ ওপৰত। যেতিয়া মাইকী মানুহৰ জন্ম হয় তেতিয়া তাৰ অণ্ডাশয় প্ৰায় 2 মিলিয়ন কণী থাকে, কিন্তু বয়স বৃদ্ধি হোৱাৰ বাবে কণী সংখ্যা লাহে লাহে কমি আহে আৰু তাৰ ফলাফল দেখা যায় আমাৰ সন্তানহীনতাৰ ওপৰত। কণী সংখ্যা যিমানে বেছি থাকে ইমানেই গৰ্ভধাৰণ কৰা সুযোগটো বেছি থাকে, কিন্তু বয়স বৃদ্ধি হোৱাৰ বাবে কণী সংখ্যা কমি আহে আৰু সন্তানহীনতা বাঢ়ি যায়। উদাহৰণৰ বাবে যদি আমি চাওঁ, এটা 20 বছৰীয়া মহিলাগৰাকীয়ে যদি গৰ্ভধাৰণ কৰিব বিচাৰে, 1 মাহত তাৰ গৰ্ভধাৰণ কৰাৰ সুযোগ প্ৰায় 20-30% আহে। কিন্তু 40 বছৰৰ ওপৰৰ মহিলা যদি গৰ্ভধাৰণ কৰিব বিচাৰে, 1 মাহত তাৰ গৰ্ভধাৰণ কৰাৰ সুযোগ প্ৰায় 10-15% কমি আহে। অকল গৰ্ভধাৰণ কৰাৰ সুযোগ নহয়, IVF বা বেলেগ সন্তানহীনতা আচাৰৰ সফল হোৱা সুযোগো 35 বছৰৰ পিছত কমি আহে। কিছু মানুহৰ ভুল ধাৰণা থাকে যে ভাল সন্তানহীনতা আচাৰৰ বাবে আমি নিজৰ গৰ্ভধাৰণ পিছুৱাই দিব পাৰে আৰু ভৱিষ্যত পিছত গৈ কেঁচুৱা সুখ প্ৰদান কৰিব পাৰে। কিন্তু 35 বছৰৰ পিছত IVF বা বেলেগ সন্তানহীনতা আচাৰ 10-15% কমি আহে। এইকাৰণে আমি চালোঁ যে বয়সৰ বৃদ্ধি হোৱাৰ বাবে আমাৰ শৰীৰত যে পৰিৱৰ্তন হয় তাৰ বাবে প্ৰাকৃতিক আৰু IVFৰ আৰু বেলেগ সন্তানহীনতা আচাৰৰ সফল হোৱা সংখ্যা কমি আহে, অৰ্থাৎ গৰ্ভস্থা বেয়া হোৱা বাঢ়ি যায়। এইকাৰণে সকলো মাইকী মানুহক অভিমত কৰা যায় যে সকলো জীৱনত প্ৰফুল্ল হ'ব বিচাৰে আৰু আৰ্থিক হিচাপে নিজাপি হোৱা খুব দৰকাৰী, কিন্তু আমাৰ জীৱনৰ কালৰ এটা সময়সীমা এটা আছে, তাৰ কাৰণে আমাক অলপ চিন্তা কৰিব লাগে। 10-15 বছৰ পিছতো আমি ভালকৈ কাম কৰি নিজৰ জীৱনত নিজাপি হ'ব পাৰোঁ, কিন্তু কেতিয়াবা আমি যদি গৰ্ভধাৰণ 15 বছৰলৈকে আগুৱাই দিওঁ তেতিয়াবা বহুত পলম হৈ যায় আৰু IVF বা সন্তানহীনতা আচাৰৰ সহায় ল'ব লাগে আৰু এইটো সফল হোৱা শতাংশও কমি যায়। ধন্যবাদ।